Welcome viewers. Aji moi nemutengar asar banam. Ei podorit asar banale dokanor pura asar kini khabo na lage. 100% biswas korok. Taste ekdom kina asar dore pabo. Ene podorit am, amloki kothal itadir asar banabo pari. Video tu bhal pale channel tu subscribe koribo. Apunalokor eta subscribe e mok babe eta dangor upohar. Tar logote ene dhoronor bhal bhal video bonuar karone utsah pao. Tenhole deri na koribo konkare video tu like korok aru channel to subscribe korok logote kakhote thoka bell icon to tipi diok jate moi bonua video notification apunaloke loge loge pae iar pisot next video tu hobo kekurar hoite alu kene koi bonam janibor karone channel to subscribe korok. Ya, pray 2 kg nemu tenga ase. Nemu tenga kini bhal koi thui lobo. Thui luar pisot nemu tenga kini bakoli bor gusai lobo. Bakoli kini bhal dore gusai lobo. Jodi bhal dore gusai no loy tetia asar tu tita lagibo pare. Ena koi bhal dore gusai lobo. Pray boga kini numa koi pelabo. Tar pisot nemu tenga kini wait kori lobo. Yate hoise 2 kg 334 gram etia nemu tengar piece bor horu horu bor kati lom aru guti bor pelai dibo guti na rakhibo tita lagibo pare guti bira pelai dibo horu horu piece kori lom ya bisot আগতে দিঘলে দিঘলে কাটি লৈছো তাৰ পিছত পিছবোৰ সৰু কৰি যাম গুটি বিলাক পেলাই দি যাম এনে কৰি সৰু সৰু টুকুৰা টুকুৰ কৰি লব এতিয়া নিমখ দিম নিমক হিসাব রাখিব পার কেজি 100 গ্রাম নিমক মোর হইছে 2 কেজি 335 গ্রাম কটিকে মই 235 গ্রাম নিমক দিছো ভাল কই মিক্স কৰি লব যাতে নিমক বোর পিস বিলাকত ভাল কই লাগে ২৪ ঘন্টা হওয়ার পিছত এতিয়া মই গাজর খিনি দিম গাজর খিনি ভাল কই ধুই কুটি লম হৰু হৰু কই সামান্য নিমক দিম আৰু অলপ বইল হ'ব দিম গাজৰখিনি এতিয়া কেঁচা জলকীয়াৰ ঠাৰিবোৰ কুটি ৰেডি কৰি ল'ম গাজৰখিনি বইল হৈছে উতল আহিলে এতিয়া পানীখিনি পেলাই দিম গাজৰৰ
এটা খৰাহিত সেকি লম কিছু সময় ঠাণ্ডা হ'ব দিম এতিয়া জলকীয়াবোৰ সৰু সৰু পিচ কৰি লৈছো ইয়াতে আছে গাজৰ খিনি আছে আৰু জলকীয়া কাশ্মীৰী জলা আছে আৰু যিখিনি মছলাৰ গুটি মিক্সিত গুড়ি কৰি লৈছিলোঁ সেইখিনি প্লাষ্টিকৰ ঠোঙাটোত ৰাখি থৈ দিছিলোঁ এই আটাইবোৰ এতিয়া লক কৰিম প্ৰথমতে গাজৰ খিনি লৈছোঁ ইয়াৰ পিছত কেঁচা জলকাখিনি আটাইখিনি অলপ লক কৰি লৈছোঁ ভালদৰে মিক্স কৰিব নেমু টেঙাখিনি যিখিনি নিমখ দিছিলে সেইখিনি পেলাই নিদিব কিন্তু নিমখখিনি তাতেই থাকিব সৰিয়হৰ তেল 250 ml পাৰ কেজিত 100 ml কৈ দিব লাগিব সৰিয়হৰ তেল কালাৰৰ কাৰণে কাশ্মীৰী মিৰ্চ ভালকৈ লৰাই আটাইবোৰ লক কৰি ল'ব ইয়াৰ পিছত যিখিনি মছলা গুড়ি কৰিছিলোঁ ভাজি লৈ অলপ মিক্সিত গুড়ি কৰি লৈছিলোঁ ইয়াৰ লগত হালধিৰ গুড়িখিনিও মিক্স কৰা হৈছে হা পাৰ কেজি 100 গ্ৰাম ইয়াতে 200 গ্ৰামৰ অলপ বেছি আছে মছলা দিওঁতে মিঠিটো অলপ কমকৈ দিব মিঠি বেছি হ'লে তিতা লাগিব পাৰে গতিকে মিঠিটো অলপ কমকৈ দিব আটাইখিনি ভালকৰি মিক্স কৰিব 20 ml মান ভিনেগাৰ মিক্স কৰিব পাৰে এতিয়া আমাৰ আচাৰখিনি ৰেডি হৈ গৈছে অলপ আকৌ মাষ্টাৰ্ড অইল দিছোঁ এতিয়া কেইদিনমানৰ কাৰণে আচাৰখিনি ৰ'দত দিব তাৰপিছত খোৱাৰ বাবে পৰিৱেশন কৰিব পাৰিব লুচিৰ লগত খাব পাৰিব ভাতৰ লগত খাব পাৰিব আৰু যি যি আইটেম আছে তাৰ লগত এই আচাৰ খাব পাৰিব Thank you. ইয়াৰ পিছত এটা ভিডিঅ' বনাম
ইয়ার পিছর ভিডিওটো হব কেকুরার হইতে আলু পুরা মোর খুব ফেভারেট সাবর কারণে চ্যানেলটো সাবস্ক্রাইব নিশ্চয় করিব ধন্যবাদ।